নমস্কাৰ। জিলা কৃষি বিষয়া গোৱালপাৰা জিলা কৃষি বিষয়াৰ জৰিয়তে আৰু এপাৰ্টৰ সহযোগত আমি জিঞ্জিৰাম ফাৰ্মাৰ এগ্ৰ' প্ৰডিউচাৰ কোম্পানীৰ মানে যিখিনি আমাৰ প্ৰডাকশ্যন, এই প্ৰডাকশ্যনখিনি আমি আজি ৰাতিপুৱা এটা লট আমি গুৱাহাটী অৰ্থাৎ ছিক্স মাইলৰ যিখন বিপণনী আছে, বিপণনী ক্ষেত্ৰ গতিকে সি এটা আমি লৈ আহিছিলোঁ। আৰু তেওঁলোকৰ যিটো শ্বৰ্টেজ, আজি তেওঁলোকে এই গাড়ীখন দিল্লীলৈ পঠাব, গতিকে তেওঁলোকৰ কিছু শ্বৰ্টেজ থকাৰ কাৰণে যিটো আমাৰ দাদা আছে মেনজ্যোতি ভট্টাচাৰ্য, গতিকে তেওঁৰ ৰিকুৱেষ্টত আমি আৰু এক গাড়ী 1000 পিচ পাইনএপল আমি লৈ আহোঁ, ৰাতিয়ে লৈ আহোঁ। আমি ইয়াত আমাৰ হেনাচন মৰা আছে, আমি দুজনে লৈ আহিলোঁ 1000। আৰু এইখিনি প্ৰডাক্টৰ আজি ইয়াত পেকিং চলি আছে ধুনীয়াকৈ। আৰু ইয়াত সহযোগ আমাক কৰিছিলে যে আমাৰ কৃষি জিলা কৃষি বিষয়া, তেওঁ যথেষ্ট সহযোগ কৰিছে, উৎসাহিত কৰিছে। আৰু তেওঁৰ জৰিয়তেই আচলতে আমি এই পাইনএপলখিনি বাহিৰলৈ নিয়াৰ যিটো প্ৰয়াস, সেইটো আমি সফল কৰিবলৈ সমৰ্থ হ'ম।